আৰু আপোনালোকে জানে আজি দিকলজাৰত এক বিশাল দুৱা মেহফিল আয়োজন কৰা হৈছে আৰু অলপ আগতে মেহফিল কৰা হৈছে আৰু ইয়াত চাওক হাজাৰ হাজাৰ লোক একত্ৰিত হৈছে কিছু প্ৰতিক্ৰিয়া লম ইয়াত আমাৰ সকলোৰ সুপৰিচিত ৰফিক গুজাই আহিছে গতিকে বাবা আপোনাক স্বাগতম জনাইছো ভাল লাগিছে এই অনুষ্ঠানখনত আহি যিখন অনুষ্ঠানৰ পৰা সমগ্ৰ বিশ্ববাসীৰ বাবে দুৱাৰ আবেদন কৰিছে দুৱাৰ পঠিয়াই দিছে কেবল মুসলিম বুলি নহয় হিন্দু মুসলিম খ্রিস্টান সকলোৰে বাবে দিগলজাৰত অনুষ্ঠিত এই ভাল লগা অনুষ্ঠানৰ বাবে যে তেওঁলোকে আয়োজন কৰিছে আপোনালোকে কৈছো ইয়াত প্ৰথমবাৰ আহিছে নেকি মই দিগলজাৰত প্ৰথমবাৰ আহিছো আৰু কেনেকুৱা লাগিছে বহুত ভাল লাগিছে তাৰ হাজাৰ হাজাৰ মানুহ বুজাই পৰা হৈছে বুজাই পৰা প্ৰায় ত্ৰিশ পঁয়ত্ৰিশ কিলোমিটাৰ দূৰ ভিতৰীয়া এই ঠাইত যে ইমান সুন্দৰ এখন দুৱা মেহফিল অনুষ্ঠান কৰিছে যাৰ বাবে এই হাফিজিয়া মাদ্ৰাছাৰ কৰ্তৃপক্ষসকলকো ধন্যবাদ দিব লাগিব কিয়নো হোজাইৰ বিভিন্ন প্ৰান্তৰ পৰা ভক্তপ্ৰাণ ৰাইজসকল যিসকলে আহিছে তেওঁলোকক খোৱাৰ ব্যৱস্থা কৰিছে জলপানৰ ব্যৱস্থা কৰিছে সকলো সা সুবিধা তেওঁলোকে অতি সুন্দৰকৈ পৰিপাটিকৈ তেওঁলোকে ক'ব লাগিব এই দুৱাৰ এই দুৱাৰ তেওঁলোকে যি মেহফিল সেই মেহফিল তেওঁলোকে অনুষ্ঠিত কৰিছে আৰু সমগ্ৰ বিশ্ববাসীৰ বাবে আজি ইয়াৰ পৰা তেওঁলোকে দোৱা কৰিব দোৱা পঠিয়াই দিব যাতে ভাতৃত্ববোধৰ শিকলিডাল যাতে অধিক মজবুত হয় যাৰ বাবে তেওঁলোকে এই দোৱা অনুষ্ঠিত কৰাৰ বাবে কমিটিৰ পক্ষকো মই ধন্যবাদ জ্ঞাপন কৰিছো কৈতে আছে আজিৰ কমিটিৰ প্ৰচাৰ সম্পাদক আজি যিটো দোৱা মেহফিল কৰা হৈছে টেকনিকেল অসমৰ হষ্ট সাবিৰ দা গতিকে সাবিৰ দা আপোনাক স্বাগতম জনাইছো আৰু ইয়াত আহি বহুত ভাল লাগিছে কি ক'ব বিচাৰে আমাৰ ভিউৱাৰসকলক ধন্যবাদ ধন্যবাদ তোমালোকক আমি ইনভাইট কৰিছোঁ আহিছা যথেষ্ট ভাল লাগিছে আৰু ইয়াৰ আমাৰ বিশেষ উদ্দেশ্যটো হ'ল যে বিশ্বৰ সকলো সম্প্ৰদায়ৰ লোকৰ বাবে ইয়াত শান্তিৰ বাবে যাতে বিশ্বত এতিয়া এটা মানে অশান্তিময় পৰিৱেশৰ সৃষ্টি হৈছে সকলো সম্প্ৰদায়ে সাম্প্ৰদায়িক সংঘৰ্ষই দেখা দিছে ৰাজনৈতিক কূটনৈতিক এনেকুৱা সাম্প্ৰদায়িক সমস্যাই দেখা দিছে তো সেইবাবে ইয়াত আমি ভাবিলোঁ যে বিশ্বৰ সকলো সম্প্ৰদায়ৰ মাজত যাতে ভাতৃত্ববোধ এটা গঢ়ি উঠে শান্তিৰ মিলাপ্ৰীতি বাঢ়ে তাৰ বাবে আমি ইয়াত দুৱাৰ আয়োজন কৰিছোঁ যথেষ্ট ভাল লাগিছে ইয়াত প্ৰায় সকলো ধৰ্মৰ সকলো সম্প্ৰদায়ৰ মানুহে আহি ইয়াত ভিৰ কৰিছে হেজাৰ হেজাৰ মানুহৰ সমাগম হৈছে দেখিবলৈ পাইছে আপোনালোকে তো যথেষ্ট ভাল লাগিছে আজি দিনৰ পৰা আৰম্ভ হৈছে হয় তো ইয়াত যিসকলে উপস্থিত হৈ অংশগ্ৰহণ কৰি আমাৰ এই অনুষ্ঠানটো সাফল্যমণ্ডিত কৰিলে সকলোকে আমি আমাৰ ফালৰ পৰা কমিটিৰ ফালৰ পৰা ধন্যবাদ জনাইছোঁ কমিটিৰ বিশিষ্ট বিষয়বীয়াসকল এতিয়া ব্যস্ত আছে কামত সেইবাবে মোক তেখেতে দায়িত্ব দিলে যে যাতে আপোনালোকৰ লগত কথা বতৰা পাতোঁ তো ভাল লাগিছে যথেষ্ট তোমালোকো আহিছা তোমালোককো বহুত ধন্যবাদ আপোনাকো ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু বহুত ভাল লাগিছে আৰু এয়া আমি আপোনালোকক কিছু সামগ্ৰিক পৰিৱেশখিনি দেখুৱাম প্ৰথমতে আয়োজন কমিটিক মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু দৰ্শকসকল মই আজি ৰাতিৰ কিছু সামগ্ৰিক পৰিৱেশ দেখুৱাম আপোনালোকে প্ৰত্যক্ষ কৰক কোনে ক'ৰ পৰা চায় সেয়া আপোনালোকে কমেণ্ট ছেকশ্যনত মতামত দিবলৈ নাপাহৰিব ধন্যবাদ জিন্দাবাদ হে শমস নামা শরণ পথের পতি তুমি রাহি মদিনা শরণ পথের পতি তুমি রাহি মদিনা জিন্দাবাদ জিন্দাবাদ হে শমস নামা জিন্দাবাদ জিন্দাবাদ হে শমস নামা আকড়ে ধরে আছো তুমি শাহজালালের পথ ধন্য তোমার জীবন গো হাদিয়ে মিল্লাত আকড়ে ধরে আছো তুমি শাহজালালের পথ ধন্য তোমার জীবন গো হাদিয়ে মিল্লাত অটুট তোমার সোনার পথের সঠিক নিশানা অটুট তোমার সোনার পথের সঠিক নিশানা জিন্দাবাদ জিন্দাবাদ হে শমস উলামা জিন্দাবাদ জিন্দাবাদ হে শমস উলামা
সরল পথের পথে তুমি রাহি মদিনা সরল পথের পথে তুমি রাহি মদিনা জিন্দাবাদ জিন্দাবাদ হে শামসুল উলামা জিন্দাবাদ জিন্দাবাদ হে শামসুল উলামা যখন তোমায় তাকিয়ে দেখি ভক্তজনের ভিড়ে এই জীবনের প্রান্ত মোহ যায় পলকে মোরে যখন তোমায় তাকিয়ে দেখি ভক্তজনের ভিড়ে এই জীবনের প্রান্ত মোহ যায় পলকে মোরে ওই মুবারক দেহারায় কি দারুণ সান্ত্বনা ওই মুবারক দেহারায় কি দারুণ সান্ত্বনা জিন্দাবাদ জিন্দাবাদ হে শামসুল উলামা জিন্দাবাদ জিন্দাবাদ হে শামসুল উলামা সরল পথের পথে তুমি রাহি মদিনা সরল পথের পথে তুমি রাহি মদিনা জিন্দাবাদ জিন্দাবাদ হে শামসুল উলামা জিন্দাবাদ জিন্দাবাদ হে শামসুল উলামা